উজনি অসমলৈ মাছ প্ৰেৰণ নকৰাৰ বাবে নগাঁও মৎস্য ব্যৱসায়ী সন্থাই গ্ৰহণ কৰা সিদ্ধান্তৰ প্ৰতিক্ৰিয়া অব্যাহত। নগাঁৱত মাছৰ বজাৰ বন্ধ কৰি দিয়াৰ হুংকাৰ বিৰলাচিত সেনাৰ। উজনি অসমলৈ মাছ প্ৰেৰণ নকৰাৰ সিদ্ধান্তক প্ৰত্যাহাৰ নকৰিলে নগাঁও জুৰিয়া আৰু ৰূপহী মাছৰ বজাৰ বন্ধ কৰি দিয়াৰ সকিয়নি বিৰলাচিত সেনা অসমৰ। এই সন্দৰ্ভত আমাক সবিশেষ জনাব নয়নমণি বৰাই। নগাঁও জিলা মৎস্য ব্যৱসায়ী সন্থাই এটাই আচলতে ঘোষণা কৰিছিলে যে উজনি অসমলৈ তেওঁলোকে নগাঁৱৰ পৰা মাছসমূহ নপঠায় আৰু ইয়াৰ পিছতে সমগ্ৰ ৰাজ্যজুৰি ইতিমধ্যে প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত নগাঁৱৰ বৰবজাৰ যি মাছৰ বজাৰ আছে তাত বি লাচিত খানাৰ যিসকল লোক সেইসকল লোক এই মুহূৰ্তত আহি উপস্থিত হোৱা পৰিলক্ষিত হৈছে আৰু তেওঁলোকে স্পষ্ট কৰি দিছে যে যদি নগাঁৱৰ মাছ উজনি অসমলৈ নাযায় তেতিয়াহ'লে জুৰিয়াৰ পৰা আদি কৰি এইসমূহ স্থানৰ মাছ নগাঁৱত সোমাবলৈ দিয়া নহ'ব বুলি ইতিমধ্যে ধিক্কাৰ দিছে। আপোনাৰ ওচৰলৈ আহিছোঁ যে নগাঁও মৎস্য ব্যৱসায়ী সন্থাই এটা ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছিলে যে উজনি অসমলৈ নগাঁৱৰ পৰা মাছসমূহ নপঠায়, কেৱল গুৱাহাটী অভিমুখীহে হ'ব। আজি আপোনালোকে নগাঁও বৰবজাৰৰ যি মাছৰ বজাৰত আহি উপস্থিত হৈছে, কি ক'ব এই মুহূৰ্তত? এইটো আচলতে নগাঁও মৎস্য পালন সন্থাৰ মন্তব্য নাছিলে, এজন কোনোবা জুৰিয়াৰ গেদা এজনৰ মন্তব্য আছিলে। নগাঁও মৎস্য পালন সন্থাই ইয়াৰ যোন বজাৰৰ সমিতিয়ে সম্পূৰ্ণ সহযোগ কৰিছে আমাৰ লগত আৰু তেওঁলোকে সেই লোকসকলে যি মন্তব্য কৰিছে তাৰ সম্পূৰ্ণ বিৰোধিতা কৰিছে। আজিৰ পিছত মুঠতে তেওঁলোকৰ মাছ সোমাব নিদিওঁ বুলি কৈছে। সেইটো অঞ্চলৰ পৰা জুৰিয়া মৈৰাবাৰী ঠিক তেনেকুৱা ধৰণৰ অঞ্চলৰ পৰা অহা মাছ সোমাব নিদিওঁ বুলি কৈছোঁ, নিদিওঁ। আৰু তেওঁলোকে কৈছে যে অকল গুৱাহাটীলৈহে পঠাব উজনি। গুৱাহাটী মৰিগাঁও ক'তোৱে অপশ্যন নাই, আমাৰ ল'ৰাই ক'তোৱে তাহাঁতৰ গাড়ী সোমাব নিদিয়ে। ভিং মৈৰাবাৰী এফালৰ পৰা অহা গাড়ী মজুৰিয়াৰ পৰা গাড়ী ক'তোৱে সোমাব নোৱাৰে, তাহাঁতে কোনো জিলাত সোমাব নোৱাৰে, তাহাঁতৰ কোনো অপশ্যন নাই। তেওঁলোকক কি দাবী জনাব আচলতে অসমবাসীৰ ওচৰত ক্ষমা খুজিব লাগে? আচলতে বিৰলাচিত খানাৰ কালি তেওঁলোকে প্ৰথমে অসমবাসী ৰাইজৰ বিশেষকৈ উজনি ৰাইজৰ ওচৰত আঁঠুকাঢ়ি ক্ষমা খোজক, তাৰপিছত বিৰলাচিত থানাৰ ওচৰত ক্ষমা খোজক, অন্যথা তেওঁলোকৰ বেপাৰ সম্পূৰ্ণৰূপে বন্ধ হৈ এনেদৰে বন্ধ হৈ থাকিব, প্ৰতিদিনাই তেওঁলোকৰ সেই অঞ্চলৰ পৰা অহা গাড়ী ঘূৰাই দিয়াই হ'ব। আজি নগাঁও বৰবজাৰ মৎস্য যিসকল ব্যৱসায়ী আছে ব্যৱসায়ীসকলে আপোনালোকক কি কথা উল্লেখ কৰিছে? তেওঁলোকে আমাক সম্পূৰ্ণ সমৰ্থন দি সহযোগ কৰিছে, তেওঁলোকেও প্ৰতিশ্ৰুতি দিছে যে সেই অঞ্চলসমূহৰ পৰা অহা মাছ ইয়াত ব্যৱসায় কৰিব নিদিয়ে, ইয়াত সোমাব নিদিয়ে। পৰিৱেশটো মই মুহূৰ্তত কেমেৰা পাৰ্চন ফুলমণিক দেখুৱাবৰ বাবে অনুৰোধ জনাইছোঁ। ইয়াত ইতিমধ্যে যি নগাঁৱৰ আচলতে যিসমূহ মাছ উজনি অসমলৈ নপঠাওঁ বুলি কৈছিলে তাৰ পাছতে বিৰূপ প্ৰতিক্ৰিয়া সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। উজনি অসমৰো যথেষ্ট সংখ্যক লোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। মোৰ লগত মৎস্য ব্যৱসায়ী সন্থাৰ আপোনালোকৰ ইয়াত যিহেতু নগাঁৱৰ মাছ উজনি অসমলৈ নপঠাওঁ বুলি এটা সিদ্ধান্ত গ্ৰহণ, তাৰমানে আমি হৈছোঁগৈ গাদীদাৰ, আমি উজনি অসমলৈ নপঠাওঁ, আৰু গাঁৱৰ পৰা যিবিলাক মাছ আহে আমি ইয়াত চেলিং কৰোঁ। নাই, সেই যিটো সিদ্ধান্ত দিলে সেই সিদ্ধান্তটোৱে বৰ্তমান বিৰূপ প্ৰভাৱ পেলাইছে বিভিন্ন ক্ষেত্ৰত, আপোনালোকৰ যথেষ্ট ক্ষতি হৈছে। ক্ষতি হৈছে। আহ্বান জনাব তেওঁলোক, তেওঁলোকক এটাই ৰিকুৱেষ্ট কৰিব পাৰে যে তেওঁলোকে যদি ভুল কৰি থাকে ক্ষমা খুজি লওক আৰু বস্তুটো শুধৰাই লওক, সেইটোৱে আমি ৰিকুৱেষ্ট কৰিব পাৰোঁ। নিশ্চিতভাৱে এয়া হৈছে নগাঁৱৰ বৰবজাৰৰ যি মাছৰ ব্যৱসায়ীসকলৰ মন্তব্য, এই মুহূৰ্তত মই শুনাবৰ বাবে চেষ্টা কৰিছোঁ। আৰু তেওঁলোকে উল্লেখ কৰিছে যে সেইসকল লোকে ইতিমধ্যে ক্ষমা খুজিব লাগে যিসকল লোকে এই সিদ্ধান্ত ইতিমধ্যে দিছিলে, আৰু এই সিদ্ধান্তৰ পিছতে সমগ্ৰ ৰাজ্যজুৰি এক জোকাৰণি সৃষ্টি হৈছে। আৰু উল্লেখ কৰিব লাগিব যে উজনি অসমৰ ৰাইজে এও বিভিন্ন ধৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে। বিৰলাচিত সেনাৰ যিসকল লোক সেইসকল লোক এই মুহূৰ্তত আহি এই স্থানত উপস্থিত হৈ এয়া বিৰলাচিত সেনাই এতিয়া সিদ্ধান্ত গ্ৰহণ কৰিছে যে উজনি অসমলৈ যি মাছ প্ৰেৰণ নকৰোঁ বুলি সিদ্ধান্ত গ্ৰহণ কৰিছে নগাঁৱৰ বিভিন্ন প্ৰান্তৰ মৎস্য ব্যৱসায়ী সন্থাই, তেওঁলোকৰ বিৰুদ্ধে এতিয়া থিয় হৈছে বিৰলাচিত সেনা। আৰু তেওঁলোকে সিদ্ধান্ত লৈছে যে ঢিঙৰ মাছ ৰূপহীৰ মাছ কোনো কাৰণত নগাঁওকে ধৰি অন্যান্য বজাৰতেই সোমাবলৈ দিয়া নহ'ব। সেই মাছ তেওঁলোকে য'ত বিক্ৰী কৰে কথা নাই, কিন্তু সেই মাছ নগাঁৱৰ বজাৰলৈ আনিব নোৱাৰিব আৰু সেই মাছ মৰিগাঁৱৰ বজাৰ বা গুৱাহাটীৰ বজাৰলৈ প্ৰেৰণ কৰিব নোৱাৰিব। আৰু সেই সিদ্ধান্ত গ্ৰহণৰ পিছতেই প্ৰতিখন মাছ অনা সৰু বৰ বাহন বিৰলাচিত সেনাৰ এইসকল সদস্যই উভতাই পঠিওৱা পৰিলক্ষিত হৈছে।